সকলো স্বাগতম জানাইছো। আঠটাই বাজিলৈ গৈ আৰু আজি ভিডিঅ'টো দেৰি হৈ গৈ গৈ কৰোঁতে কৰোঁতে মানে কৰিবলৈ কাৰণে, চ' সেইটো কাৰণে বৰ বেছি পলম কৰি নাথাকোঁ আৰু আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাওঁ। আমাৰ ৰিহা, টছৰ ৰিহা বহুত মই লৈ আহিছিলোঁ যেতিয়া অফাৰত, বহুত বেছি ডিমাণ্ড হৈছিলে, চ' সেইটো কাৰণে সকলোৰে ডিমাণ্ড ফুলফিল কৰিবলৈ কাৰণে নোৱাৰিলোঁ। চ' সেইটো কাৰণে আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ বাবে ৰিহা। ষ্টকত বৰ বেছি নাছিলে তেতিয়া, এতিয়া আপোনালোকৰ বাবে আকৌ আহিছে ৰিহা আৰু এয়া দেখা পাইছে খুব ধুনীয়া কোৱালিটিৰ, ৰঙাত ৰঙা পাৰি থকা, ৰঙাত ৰঙা কেচৰ থকা ৰিহা ল'বলৈ পাৰিব অনলি 1800 ৰুপিছত। ভাল লাগিলে স্ক্ৰীনশ্বটটো মাৰি পিনে আমাৰ হোৱাটছএপ নম্বৰ 7002444623 যোগাযোগ কৰি ল'ব পাৰিব। 1800 ৰুপিছত এইখন হ'ব ৰিহা, খুবেই ধুনীয়া আহল বহল ৰিহা হয়, বহুত বেছি ঠেক নহয়, সকলোৱে মানে পৰিধান কৰিবলৈ কাৰণে পাৰিবলৈ কাৰণে হয় ৰিহাখন। একদম দীঘল হাত হাত দীঘল ৰিহা হ'ব, এয়া ৰঙাত ৰঙাকৈ থকা এই ৰিহাখন ল'ব পাৰিব 1800 ৰুপিছত। ভাল লাগিলে স্ক্ৰীনশ্বটটো মাৰিব আৰু আমাৰ হোৱাটছএপ নম্বৰ 7002444623 যোগাযোগ কৰিব। ৰিংকু দত্ত নিপা বাই লৈছোঁ দেই, হয় লৈ আমাৰ হোৱাটছএপ নম্বৰ 7002444623 যোগাযোগ কৰিব। আৰু শ্বিপিং চাৰ্জটো অসমৰ ভিতৰত সম্পূৰ্ণৰূপে ফ্ৰী থাকিব। ইয়াত দেখা পাইছে বিচনী ঠাইত হাফকৈ চাদৰৰ ছাইড পেৰিকেইটা দি দিছে আৰু এটা ব্লাউজ পিচৰ বাবে দিছে। চ' ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি সংগ্ৰহ কৰি ল'ব। 2650 ৰুপিজ আপুনি পিন্ধাযোৰৰ দাম, মই পিন্ধাযোৰ একচুৱেলি চেলৰ বাবে নহয়, আৰু এইযোৰ এংকৰ সূতাৰ খুবেই ধুনীয়া এযোৰ চাদৰ মেখেলাৰ যোৰা হয় মিচিং ডিজাইনত, এনেকুৱা আমাৰ বৈ থকা হৈছে আৰু আহিলে মানে পাব, কিন্তু মই হ'লেও দেখাই দিওঁ। খুবেই সুন্দৰ এংকৰ সূত, এংকৰ সূতাৰ সবচে দামী যোনটো হয় তাৰে পদ্মিনী চাদৰ মেখেলাৰ যোৰা হয় আৰু এইযোৰৰ প্ৰাইচটো হয় 5550 ৰুপিজ। 5550 ৰুপিজ হ'ব কাৰণ এইযোৰ এংকৰ সূতাৰ চাদৰ মেখেলাৰ যোৰা আৰু মেখেলাখনৰো একদম ওপৰৰ লোকে ইয়াতে ফুল আছিলে, চ' সেইটো কাৰণে দামটো বেছি। কাপোৰযোৰ যে মই দেখালোঁ তাৰে আন এটা কালাৰ অপশ্যনত আছিলে, এইটো এটা কালাৰ অপশ্যন দিয়াচোন, সেইযোৰ সেইটো দেখাই দিওঁ। এইটো এটা কালাৰ অপশ্যন আছে আৰু লগতে এইটো এটা কালাৰ অপশ্যন আছে, চ' দুইখনৰ ভিতৰত যোনখনে ভাল লাগে সেইখনকে আপোনালোকে লৈ ল'ব পাৰিব, সেইযোৰকে আপোনালোকে লৈ ল'ব পাৰিব। দেখা পাইছে এইটো এটা আৰু এইটো এটা। আন এযোৰ চাদৰ মেখেলাৰ যোৰা দেখাই দিওঁ চেমি নুনিৰে এবাৰ। এইযোৰ হ'ব এছ কালাৰত, লাইট এছ কালাৰত গলি গলি আৰু মানে লাইট যোনটো গল্ডেন য়েল্ল' কালাৰ তাৰে আৰু হোৱাইট কালাৰৰ ডলি সূতা দি পিনে বৈছে এই চাদৰ মেখেলাযোৰো, খুবেই সুন্দৰ হয় আৰু দুটা দুটাকৈ গোটেই গাতে বুটা থাকিব আৰু আচলটো হ'ব এনেকুৱা ধৰণৰ। আৰু এই চাদৰ মেখেলাযোৰো ল'ব পাৰিব অনলি এণ্ড অনলি 2650, চেমি নুনি মেটেৰিয়েলৰ হ'ব, পিয়'ৰ 5x কলৰ নুনি বোৱা হ'ব আৰু প্ৰাইচ হ'ব অনলি 2650। এইকেইটা চাইড পাৰি লগতে ব্লাউজ পিচ থাকিব। গুড ইভিনিং নিৰুপমা ৰয়, নয়নমণি হাই, নীতা আপোনাৰ দোকানৰ এড্ৰেছটো হয় নিশ্চয়, আমাৰ দোকানখন হৈছে চেণ্ট্ৰেল বেংকৰ তলত ৰিলায়েন্স ট্ৰেঞ্জৰ অপজিট ছাইডত, ধেমাজিত হয় আমাৰ দোকানখন, চ' আপোনালোকে আহিলে মানে লৈ যাব পাৰিব। ইয়াৰে এই কালাৰটোৰে আন এটা বুটাতে মই আপোনালোকক দেখাই দিছোঁ, এইটো এটা বুটাত হ'ব। আজি একদম ধুনীয়া ধুনীয়া চাদৰ মেখেলাৰ যোৰা আনিছোঁ, চাই পিনে নিশ্চয় ভাল পাব। অসমীয়া চাদৰ মেখেলাৰ যোৰাৰ লগতে মিচিং চাদৰ মেখেলাৰ যোৰাও আনিছোঁ, যদি চাবলৈ বিচাৰে তেতিয়াহ'লে কণ্টিনিউছলি চাই গৈ থাকিব। এইটো এটা বুটাৰ হ'ব, এটা এটা বুটা গোটেই গাতে থাকিব আৰু আচলটো হ'ব এনেকুৱা ধৰণৰ, এইটো ঘাইট হ'ব, এয়া ঘাইটো হ'ব আৰু লগতে মেখেলা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। প্ৰাইচ হ'ব এই চাদৰ মেখেলাৰ যোৰ চেম 2650 ৰুপিজ অনলি। এইকেইটা ছাইড পাৰি আৰু ব্লাউজ পিচ, ছাইড পাৰি আৰু ব্লাউজ পিচ, ফিনিচিং চিনিচিং খুবেই ভাল হয়, মাটিশালত বোৱা হ'লেও ফিনিচিং চিনিচিং খুবেই বেছি ধুনীয়া হয়, চ' সেইটো কাৰণে আপোনালোকে একদম চিন্তা কৰিবলৈ কাৰণে নালাগে, মানে ফিনিচিং খুবেই বেছি ধুনীয়া, একো ধৰণৰ কমপ্লেইন আমি নাপাম, আমাৰ নিজৰ শালৰ যিহেতু হয়। আৰু ইয়াৰ লগতে আৰু এটা কথা কওঁ, আপোনালোকে এই চাদৰ মেখেলাৰ যোৰাবিলাক যোনবিলাক হয় 33,000ৰ ওপৰত আপোনালোকে ল'ব পাৰে, কিন্তু আমাৰ পৰা অনলি সংগ্ৰহ কৰিব পাৰিব 2650 ৰুপিজত,
pure seminoni sadar mekhelar jura ejur hobo ejur red color hobo aru ejur hoise diktot podmini aru banitot noni bua red color ejur sadar mekhelar jura ejur khube hundor saraswati puja ahi ase khube dhuniya koi porihan koribole karone paibo bohote beshi dhuniya lagibo dangor dangor koi gutei gate buta ase silver color guna huta aru black color huta re gutei sadar mekhelar jura work kori dise aru ghai to thakibo ei ghai to thakibo aru logote mekhela side pai aru blouse piece thakibo ek apur jura hongro koribo paribo only 2650 rupees 2650 red color asaminuni sadar mekhela jura ju hongro koribo paribo so bhal lagile screenshot mari amale whatsapp koribo missing jura dekhabo sun thik ase dekham nirupomar roy ki koy missing mekhela sadar hoy dekhabole karone parim dekham moi eta missing sadar mekhela jura next apunaloku ঠিক আছে মিসিং সাদর মেখেলার জোড়ায় দেখাই স্টার্ট করো এই জোড় হব ফার্স্ট জোড়াজো জুনজন কি হইছে মেহেন্দি গ্রিন কালার সাদর মেখেলার জোড়া ইয়াতে কেবাটাও কালার হোয়াইট রেড অরেঞ্জ ইয়েলো আর অনেক ধরনের কালার দিপিনে গুটে সাদর মেখেলার জোড়ার বুটাবিলাক বয়েছে আর এই কাপড় জোড় থাকিব গেরো স্টাইলত এই কাপড় জোড় থাকিব মেহেন্দি গ্রিন কালার এই কাপড় জোড় হব গেরো স্টাইলত দেখা পাইছে গেরো স্টাইলত থাকিব এই কাপড়জোৰ মেহেন্দি গ্রিন কালারত আর লগতে মেখেলা থাকিব এখন হব মেখেলাখন এয়া দেখা পাইছে মেখেলা লগতে সাইড লগতে এই কাপড়জোৰ ব্লাউজ পিস এটা থাকিব ইয়াৰে সাইড পাই নাথাকে কারণ এই গেরো ডিজাইনত বোৱা হৈছে আর প্রাইস হব এই কাপড়জোৰ 3250 রুপিস 3250 গেরো এই সাদর মেখেলার জোড়াজোৰ সংগ্রহ করব পাৰিব যদি ভাল লাগিছে স্ক্রিনশটটো মারিব আর আমার হোয়াটসঅ্যাপ নম্বরলৈ যোগাযোগ করব আমার হোয়াটসঅ্যাপ নম্বর হয়েছে 7002444623 যদি চাই পিনে ভাল লাগিছে ভিডিওটো এটা লাইক করে দিব লগতে এটা শেয়ার করে দিব নেক্সট আপোনালোকক আন এজোৰ সাদর মেখেলার জোড়া দেখাও এয়া হয়েছে মিলমেট সাদর মেখেলার জোড়া আর এনেকুৱা ধৰণৰ সাদর মেখেলার জোড়াও আপোনালোকে সংগ্রহ করবলে পাৰিব আমার পৰা আজি ফার্স্ট আপোনালোকক দেখাইছো আমার মেচিন মেড মিল মেড সাদর মেখেলার জোড়া আর এয়া দেখা পাইছে গ্রে কালার থাকিব লাইট লাইট এস কালার ইয়াতে এনেকুৱা ধৰণৰ ঘাই মানে বুটাকিটা গোটেই কাটি দিব মিচিং বুটাই হয় এইটো আর আসলটোতো এনেকুৱা ধৰণৰ থাকিব বিচনি ঘাই হৈছে আর এইটো মেচিন মেডৰ হ'ব আর এই কাপোৰজোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 1250 ৰুপিছ আর শিপিং চাৰ্জ অসমৰ ভিতৰত ফ্ৰী থাকিব সো মিচিং ডিজাইনত আপোনালোকক কম ৰেঞ্জৰ যদি চাদৰ মেখেলাৰ জোৰা ল'বলৈ বিচাৰে তেতিয়াহ'লে মিল মেড চাদৰ মেখেলাৰ জোৰা পাব খুবেই ধুনীয়া হয় এই চাদৰ মেখেলাৰ জোৰাযোৰ পিন্ধিবলৈ কাৰণে একদমেই কমফৰ্টেবল থাকিব গৰম দিনতো পৰিধান কৰিবলৈ কাৰণে পাৰিব আৰু লগতে ঠাণ্ডা দিনতো পাৰিবই আৰু এইটো হ'ব ব্লাউজৰ পিচটো ল'ব পাৰিব অনলি 1250 ৰুপিছ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002444623 আৰু যদি ৰেডি টু ৱেৰ কৰিব লাগে তেতিয়াহ'লে 250 ৰুপিছ এটা এক্সট্ৰা পে' কৰিলেই হ'ব টোটেল চাদৰ মেখেলা জোৰ কষ্ট আহিব আপোনালোকৰ 1500 ৰুপিছ আৰু লগতে সকলোবিলাক ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰত পোৱাই দিব শ্বিপিং চাৰ্জ সম্পূৰ্ণৰূপে ফ্ৰী থাকিব সো নেক্সট এজোৰ চাদৰ মেখেলাৰ জোৰা দেখাওঁ এবাৰ ৰেড কালাৰৰ পদ্মিনী চাদৰ মেখেলাৰ জোৰা এখন দেখাওঁ তাত থকা কমলা ৰঙৰ মিচিং জোৰা দেখাব ছাইড বৰ্ডাৰ থকা কমলা কালাৰৰ জোৰা নহ'ব বাইদেউ নেক্সট এজোৰ ৰেড কালাৰৰ পদ্মিনী বাই পদ্মিনী এনেকুৱা ধৰণৰ চাদৰ মেখেলাৰ জোৰা এযোৰ দেখাওঁ এযোৰ পিয়'ৰ পদ্মিনীৰ চাদৰ মেখেলাৰ সকলোবিলাক মাটিশালৰ চাদৰ মেখেলাৰ জোৰা পিয়'ৰেই হয় আমাৰ একো ভেজাল ধৰণৰ নহয় আৰু যদি মিলমেড হয় আমি কৈ দিওঁ মিলমেড যেনেকৈ আজি এযোৰ দেখাইছোঁ ফাৰ্ষ্ট আপোনালোকক মিলমেড চাদৰ মেখেলাৰ জোৰা দেখাই চাইছোঁ সকলোৱে কৈ থাকে মিক্স পাট চিক্স পাট দেখাবলৈ কাৰণে আমাৰতো মিক্স পাট মিলমেডৰ চাদৰ মেখেলাৰ জোৰা দেখুওৱা নহয়েই সো সেইটো কাৰণে আজি এযোৰ দেখাই দিলোঁ যদি ভাল লাগে ল'ব পাৰিব আমি আৰু আনিবলৈ কাৰণে চেষ্টা কৰিম আপোনালোকৰ কাৰণে যদি এইটো ৰেছপঞ্চ ভাল পাওঁ কিন্তু আমাৰ সকলো চাদৰ মেখেলাৰ জোৰা অনলি পিয়'ৰ মাটিৰ শালত বোৱা চাদৰ মেখেলাৰ জোৰাহে আপোনালোকে আমাৰ লাইফটোৰ পৰা সংগ্ৰহ কৰিবলৈ কাৰণে পাৰে এইকেইটা চাইড পাৰি লগতে ব্লাউজ পিচ থাকিব আৰু এই চাদৰ মেখেলাযোৰ ল'ব পাৰিব অনলি 2650 ৰুপিজ 2650 ৰুপিছত খুব সুন্দৰ এই চাদৰ মেখেলাৰ জোৰাযোৰ ল'ব পাৰিব আৰু আমাৰ বাৰ্গেনিং কৰা নহয় সকলোৱে গম পায় আৰু যিসকলে ঘৰত আহে তেওঁলোকেও ঘৰত আহিলে মানেও যদি আমাৰ অনলাইন প্ৰাইজেই কোৱা হয় তেতিয়াহ'লে বাৰ্গেনিং একেবাৰে কৰা নহ'ব কাৰণ আমি অনলাইনতে সবতছে কমত দিবলৈ কাৰণে চেষ্টা কৰোঁ আৰু সকলোৰে বাবে ৰিজনেবল ৰেট চ' ঘৰত আহিলে মানে যে আপোনালোকে কমত পাব
হেনকা নহয় আপোনালোকে অনলাইন প্রাইজতে পাব বেসিকেও আমি নলো বাট আমার বার্গেনিংও করে পিনে আর দিবলে কারণে পারা নহব নেক্সট এজোর সাদর মেখেলার জোড়া দেখাও মিক্সিং ডিজাইনের এজোর আনকমন একটা কালার এই হচ্ছে গোল্ডেন ইয়েলো কালার আর এই সাদর মেখেলার জোড়াজোর বহুত দিনের পিছত আহিছে আকো বহুত দিনের পিছত আকো গোল্ডেন ইয়েলো কালার সাদর মেখেলার জোড়াজোর দেখা পাব এয়া দেখা পাইছে খুবই সুন্দর আসলটোত ওয়ার্ক থাকিব আর দিগে বানিয়ে পিওর পদ্মিনী বোয়া আসলটোত পদ্মিনী সূতারই ফুলখিনি বাছি দিছে আর লগতে মেখেলা থাকিব এখন হব মেখেলাখন এখন হব মেখেলা আর লগতে সাইড পেয়ে আর ব্লাউজ পিস থাকিব এই কাপড়জোর সংগ্রহ করব পাৰিব 2750 rupees 2750 খুব সুন্দর এই সাদর মেখেলার জোড়াজোর সংগ্রহ করব পাৰিব ভাল লাগিলে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ নাম্বার হচ্ছে 7002444623 নেক্সট এজোর সাদর মেখেলার জোড়া দেখাও এজোর হয়েছে রানী পিঙ্ক কালারত দলিগুলি সূতার ওয়ার্ক করা সাদর মেখেলার জোড়া সিম্পল করে খুব ধুনিয়া সরু মিহি ফুলত এই সাদর মেখেলার জোড়াজোর কাম করেছে আর লগতে এই সাদর মেখেলার জোড়াজোর ফুলটোর কামখিনি দলিগুলি সূতা দিয়ে করেছে সিম্পল করে হবো গোটেই গাতি কিন্তু চারিটা চারিটাকে সরুক বুটা বাছি দিছে দেখাত খুবই ধুনিয়া হয় আপনাদের যেটা রিয়েলিটিত পাব কাপড়জোর আরো বেশি ধুনিয়া লাগিব কাপড়জোর কারণ ফিনিশিং সিনিশিং বহুত ধুনিয়া হয় ক্যামেরাত কাপড়ের যোন ফিনিশিং সেটা দেখা নাপায় কিন্তু আপনাদের এই কাপড়জোর ললে মানে খুবই বেশি ধুনিয়া ফিনিশিং হয়তো লব পাৰিব অনলি এন্ড অনলি প্রাইসটা হবো 2850 দলিগুলি সূতা রানী পিঙ্ক কালার এই সাদর মেখেলার জোড়াজোর লব পাৰিব ইয়ার লগতেই থাকিব মেখেলাখন মেখেলা থাকিব এখন আর লগতে সাইড পাই আর ব্লাউজ পিস থাকিব শিপিং চার্জ অসমৰ ভিতর সম্পূর্ণরূপে ফ্রি থাকিব সো এর কারণে জলদি জলদি অর্ডার প্লেস করক আর আপনাদেরকে ধুনিয়া ধুনিয়া কাপড় সংগ্রহ করক শেয়ার করে দিব প্লিজ শেয়ারের রিজাল্ট আমি যোন সকল গিফট পঠিয়ালো পালে না নাই জানাবো আর যোন সকলে নাজানে আমার শেয়ার করা হয় যোন সকলে সবচেয়ে বেশি শেয়ার করে তেওঁলোকৰ নাম ঘোষণা করো তিনিজনের নাম সানডে ঘোষণা করো আর লগতে এটা সুন্দর উপহার তেওঁলোক উপহার হিসাবে দিও ইমান ধুনিয়াকৈ শেয়ার করার বাবে এটা পিওর টসর গামোচা আমি দেখাই দিও এই গামোচাখন আপনাদের লব পাৰিব 1400 rupees আর যদি দুখন গামোচা লয় তেতিয়া হলে লব পাৰিব 2700 rupees এক্সট্রা মানে 100 rupees এটা আর এটা 100% অফ পাব সো সেই কারণে দুখন ললে মানে 2700 rupees আর এখন ললে মানে 1400 rupees এই গামোচাখন লব পাৰিব দীঘলটো হয়েছে 72 inches খুব বেশি সে বেশি 70 inches গামোচা থাকে কিন্তু আমার 2 inches আরও বেশি ডাঙর দীঘল হয় সো সুতি নহয় একদম পুরা 4.5 হাত দীঘল গামোচা ভাল লাগিলে স্ক্রিনশট মারিব প্রাইস হবো 1400 rupees আর দুখন ললে মানে 2700 rupees আর